ইংরাজি নববর্ষলৈ আৰু মাত্ৰ কেইটামান দিন এয়া পৌরাণিক বিদায় দি নতুনক আদৰাৰ সময় এই সময় আনন্দৰ সময় বনভোজৰ সময় ডিসেম্বর আৰু জানুৱাৰী মাহ বুলিলেই যেন বনভোজৰ ব্যস্ততা ব্যতিক্ৰম নহয় পবিত্ৰ অভয়াৰণ্যও চাও হওক বনভোজৰ আনন্দ আৰু সজাগতাক লৈ যুগতোৱা আমাৰ এক বিশেষ প্ৰতিবেদন এতিয়া বনভোজৰ বতৰ আমি আহি উপস্থিত হৈছোঁ এই পবিত্ৰ অভয়াৰণ্যত আৰু ইয়াত দেখিবলৈ পোৱা গৈছে যেন পুৰণি বৰ্ষক বিদায় দি নতুন বৰ্ষক আদৰাৰ প্ৰস্তুতিৰে লগে ভাগে পৰিয়ালৰ লগত এসাজ খোৱাৰ উদ্দেশ্যে বিভিন্ন ঠাইৰ পৰা বিভিন্ন পৰ্যটক আহি ইয়াত সমাগম দেখা গৈছে আৰম্ভ হৈছে নৱবৰ্ষৰ আদৰণিৰ প্ৰস্তুতি লগে লগে আৰম্ভ হ'ল পিকনিকৰ বতৰ এয়া মৰিগাঁও জিলাৰ পবিত্ৰ অভয়াৰণ্যৰ দৃশ্য প্ৰাকৃতিক সৌন্দৰ্যৰে মনোৰম পৰিৱেশত বন্ধু বান্ধৱ তথা পৰিয়ালৰ সৈতে বনভোজৰ সোৱাদ ল'বলৈ আহিছে একাংশ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অহা পিকনিকৰ দলে ভৰি পৰিছে পবিতৰাৰ নিকটৱৰ্তী অঞ্চল হাঁহ কুকুৰাৰ পৰা আৰম্ভ কৰি পথাৰ মাংসৰে প্ৰীতিৰে ভোজন কৰিছে সকলোৱে পুৰণি বছৰক বিদায় দি নতুনক আদৰাৰ মানসেৰে আনন্দত মতলীয়া হৈছে সকলো ক'ৰবাত যদি বিহুৰ সুৰ ক'ৰবাত আকৌ নৃত্য গীতেৰে মাতাল সকলো পবিতৰাৰ পৰিষ্কাৰ পৰিচ্ছন্নতাৰ প্ৰতি কিমান সজাগ বনভোজ প্ৰেমী অটুত থাকিবনে পবিতৰাৰ সৌন্দৰ্য সুৰক্ষিত আৰু জীৱ জন্তুৰ জীৱন নিৰ্বাহৰ বাবে অনুকূল পৰিৱেশ থাকিবগৈ নে পবিতৰাত মায়াঙৰ পৰা দিব্যজ্যোতিৰ সহযোগত জ্যোতিষমানৰ ৰিপৰ্ট টাৰ্ণিং পইণ্ট